এখন বজাৰ হয় আৰু বজাৰখন এখন দবকা বজাৰ। দবজাৰ খুব ফ্ৰণ্টতে আপোনাৰ এখন চিফাৰ মেডিকেল। ইয়াতে বিভিন্ন ধৰণৰ আপোনাৰ মানে ইমান ডাঙৰ মানে ফাৰ্মাচীখন আৰু মানে আপোনাৰ চব মেডিচিনে এভেইলেবল আছে। মানে এনেকুৱা নহয় যে আজি এখন ফাৰ্মাচীত গৈছোঁ ফাৰ্মাচীখনত এখন মেডিচিন নাই, এনেকুৱা নহয়। আপুনি যেনেকুৱা ধৰণৰ মেডিচিন লাগে আপুনি গুৱাহাটীৰ ডক্টৰক দেখাইছে, মানে আপুনি আপাৰ আসামৰ যিমান ডক্টৰক দেখা নেদেখাওক কিয়, আপুনি য'তে নেদেখাওক তাৰ মেডিচিন আপুনি এইখন ফাৰ্মাচীতে আপুনি পাই যাব। এই দবকা ফাৰ্মাচীখনত আপোনাৰ ইমানেই পপুলাৰ ফাৰ্মাচী, আপোনাৰ কোনো এটা মেডিচিন নথকাকৈ নাথাকে। আপোনাৰ মেডিচিনৰ মানে এ টু জেড মেডিচিন আপুনি পাই যাব। আপোনাৰ আজি দবকাৰ মানুহবিলাক, লংকাৰ মানুহবিলাক, আপোনাৰ কাৰ্বি আংলঙৰ মানুহবিলাক, চব মানুহবিলাক আপুনি আজি গুৱাহাটীত দেখুৱাৰ লগে লগে গুৱাহাটীত আকৌ সেইখিনি মানে মেডিচিন আনিব যাবলগীয়া হয়, ইয়াতে পোৱা নাযায়, বহুত কষ্ট হয়। কিন্তু আপুনি এইখন ফাৰ্মাচীত আহিলে আপুনি গুৱাহাটীত দেখুওৱা পেচেণ্টক মানে ডক্টৰক দেখুওৱা মানে মেডিচিনখিনি আপুনি এইখন ফাৰ্মাচীত আহি পেলাই আপুনি কালেক্ট কৰি লৈ যাব পাৰে। আপোনাৰ এই ফাৰ্মাচীখন মই আপোনাক ভালকৈ দেখাই আছোঁ, আপোনাৰ এইখিনি এইফালে ফ্ৰণ্টৰখিনি আৰু পিছ ছাইডটো মই দেখাই আছোঁ। আপোনাৰ এইটো এটা পিছ ছাইডটো, এটা এটা সেইটো ষ্ট'ৰ ৰুম, আৰু এইখিনিতো আছে আৰু বেক ছাইডো আছে। আপোনাৰ গোটেই মানে মেডিচিনৰ কোনো মানে কমি নাই। আপোনাৰ য'তে যোন ডক্তৰকে নেদেখাওক, আজি নগাঁৱতো দেখাওক, নগাঁৱৰ ডক্তৰকো দেখাওক, নগাঁৱৰ ডক্তৰৰ মেডিচিনখিনিও আপুনি এই দবকাতে পাই যাব। নগাঁও মানুহখিনিতো নগাঁৱতে পাই যাব, কিন্তু আপোনাৰ লংকা হোজাই আপোনাৰ এইফালে লংকাৰৰ সিফাৰে যিমানখিনি মানুহ আছে এইফালে কাৰ্বি আংলং চবৰ মেডিচিন ইয়াত পাই যাব।